মোর রাখা আছে বিয়াবাড়ি বলতে এই তো আমার বাতু হরাল এই হরাল আমার আমি হরালর যে জাপি হ্যাঁ ধান আছে না আমি চেকিং গাইজ চেকিং ধান হেভিং নাই ধান নাই এনে ডেমো হয় না ধান নাই নাই আমি এটা গৈ আছো UPBO এনুয়েল কনফারেন্সত মানে আজি এটা রাতে মানে প্রোগ্রাম আছে মই দিনত নাহিলু মই মানে একো প্ল্যানিংত যোৱা নাই ভিডিও বনাম বুলি এনে প্রোগ্রামটো চাবলৈ গৈছিলোঁ আৰু তাতে ৰেকৰ্ডটো মানে ভিডিও ৰেকৰ্ড এইটো গৈ থকা ভিডিও ৰেকৰ্ডটো মই ষ্টেটাছ থবলৈ কাৰণে ৰেকৰ্ড কৰিছিলোঁ এনে মানে জাষ্ট ষ্টেটাছ থবৰ কাৰণে আৰু তাতে গৈ আমাৰ ট্ৰেডিশ্যনেল ফেমিলি মানে ঘৰ মানে কেনেকুৱা থাকে মানে বাৰীত কি কি থাকে এইবিলাক দেখা পালোঁ মানে ভাবিলোঁ এইটো আপলোড কৰি দিওঁ ইডিট কৰি চ' অলপমান শ্বুটিং কৰিলোঁ আমাৰ মিটিং সভাৰ লগত সেইটোকে দেখাম আৰু বলক কেনেকুৱা হয় ভিডিঅ'টো চাই থাকোঁ মানুহ কিন্তু তামান হৈছে আৰু এইটো চাইডে আছে আপোনাৰ দোকান পাব আৰু এইটো ট্ৰেডিশ্যনেল ফেমিলি যোনটো বনাই থোৱা আছে এইটো চাইডে আছে আৰু এইটো চাইডে আমাৰ প্ৰগ্ৰাম হয় ফাংচন হোৱা জেগা ইয়াত ষ্টেজ আছে ইয়াতে মিটিং হৈছিলে আৰু ডেলিগেট আৰু ইয়াতে আপোনাৰ ছিংগাৰ আহিছিলে কোন কোন আহিছে কিন্তু কমেণ্টত আপোনালোকে লিখি দিবচোন মই মানে ভালকৈ নাচালোঁ কি কি নাম আৰু এইফালে আছে আমাৰ সেইটো জেগা মই যোনটো দেখাম বুলি কৈছোঁ এইটো পাইখানা এইটো পুখুৰী মাছো আছে নে নাই জানে পুখুৰীত পানী টু কেলা মটৰ লগ মোবাইলত চাই চাই একদম বোকাতে পিছি লৈছোঁ একো গমেই নাছিলে ভাই অ' ভাই কোনোবা হাগি কিনে মানে ইয়াতে পকৰ ধৰি দিলে চাগে পানী চা গোটেই পুখুৰী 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 আপোনাৰ এইটো টয়লেট পুখুৰীৰ পৰা ডাইৰেক্ট পানী আনি ডাইৰেক্ট তলত যাব এইটো গুৰু বান্ধা গাহৰি গঁৰাল গাহৰি গঁৰাল মই খেৰ মাজি এইটো মাইহু এইটো হে অৰবিন্দ বিয়া বাদাম এক্সট্ৰা জামা এইটো আপোনাৰ কুকুৰা গঁৰাল দাও দাও কি এইটো দাও গংগ্ৰা কুকুৰা থোৱাটো এইটো আমাৰ বাতু হৰাল আমাৰ আমি হৰালৰ যিটো জাপি হা ধান আছে না আমি চেকিং গাইজ চেকিং ধান হেভিং নাই ধান নাই এনে ডেমো হয় না ধান নাই নাই ষ্টক আছে কোমল আজি জাপি যিটো জাকৈ খালৈ এইটো নাঙল জুঙল এনেকুৱা থৈ দিয়ে মুখা আৰু মই বিজাবাৰী এই মুখা চালনী এতিয়া বিজাবাৰী নাঙল চাঙল চব ইয়াতে ভঁৰালতে থয় না আমাৰ উখেন এতিয়া ভঁৰাল ভঁৰালতে থয় ন আমাৰ তাঁতশাল মিচিঙা বৈ দেখাই দিয়া কেনেকুৱা বৈ গাঁও চাব আছে ন এইটো বৈ দেখাই দিয়া আমাৰ মিটিঙা এটাই আমাৰ বৈ দেখাব তাঁতশাল আপোনাৰ ইয়াত ভৰি ভৰি এইটো গছকা আমাৰ তাঁতশাল এইটো গামোচা বৈ আছে ন এইটো গামোচা হ'ব এতিয়া অলৰেডি দুখনমান বলে মিটিঙা এতিয়া ৰাতিপুৱাৰ পৰা বৈ বৈ দুখনমান হৈছে এতিয়া আৰু আপোনাৰ এইফালে
এইটো কি আছিলে? এইটো মান থকা ঘৰ, এইটো মান থকা ঘৰ আৰু এইটো পাকঘৰ, আৰু এইটো মানে কিবা থকা বস্তু চস্তু থৈ দিয়া গহালি বছৰি টিবল আবে হিল হিল কে চলতে বে তেতে দিস ইজ আওয়ার বোডো কালচার আমার এক্সিবিশন অফ দঙ্গ হুনওয়াই নেলু ঘনা করি আছিনা ফ্যামিলি মই মানে যেতিয়া এডিট কৰি আছোঁ তেতিয়াই ভাবিছোঁ মানে মই ভালকৈ যদি শ্বুটিং কৰিলোঁ হয় মা কি এইকেইটা টয়লেট কৰিছা না পকৰ চকৰ ধোৱা নাই চাই মোক কেনেকুৱা চাই আছে ভিডিঅ' কৰাটো খুবে পকৰ ধুই লবি যে আগত বচ এটি ফালতু বে মই সিঙ্গাৰ বিচাৰি আছো ইচ্ছা না গান গোৱা নিচিনা আগত পুৰা মানুহ থাকে দে ভাই মই মই সিঙ্গাৰ বিচাৰি আছিলো আজিলৈ ইমানে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিয়ক আৰু এতিয়া আমি ঘৰ যাওঁ বাহৰ দলং দেখি নহয় মানে এইটো চাইডে গৈছো কালি সি চলাইছিলে ন আৰু মানে লগৰটোৱে চলাইছে ন এইটো কাৰণে কৈছে আৰু মানে ভালকে চলা বুলি সেইটোৱে আৰু ইমান ভয় নহয় আমাৰ আৰু ভিডিঅ' মানে সকলোৱে চবেই কৈ থাকে মানে ভিডিঅ'টো কাৰণে ভিডিঅ' কেলৈ নবনাওঁ কেলে নাই বনোৱা এবাৰ পৰা আনলিমিটেড বনাম বুলি ভাবিছোঁ মানে নন ষ্টপ বনাম খালি আপোনালোকে মানে ছাপৰ্ট কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব মানে মোৰ ভিউ বহুত কমি গৈছে সেইটো মানে বনাবও অলপ মন নাযায় মানে মানে বেয়া লাগে আৰু ভিউ চিউ নাপাওঁ এতিয়া মানে শ্বেয়াৰ কৰি দিব মানে এতিয়া নন ষ্টপ বনাই থাকিম এই লাইক দি যাবি তহঁতি বহুত হাৰামী ভিডিঅ' চাই লাইক নকৰা